গুড মৰ্ণিং ধুনীয়া ৰিলছ আপোনালোকৰ কাৰণে। এইকেইযোৰ গোটেইকেইযোৰ আমি আজি বহুত ৰাতিপুৱাই আহিলোঁ, মইতো বহুত ৰাতিপুৱা আহিলোঁ কিয়নো আমাৰ ধেমাজিৰ পৰা কাপোৰ পঠিয়ালে মানে একদম ৰাতিপুৱা বাছ আহি পায়। তাৰপিছত ৰাতিপুৱাতে আহিলোঁ, এনেকৈ গোটেইখিনি কটনৰ এইবিলাক থ'বলৈ জেগা নাই কাৰণে আমি ইয়াতে থৈ দিছোঁ আপোনালোকৰ কাৰণে। যিসকলে হ'লচেল লৈ আছিলে ৰেগুলাৰ, তেখেতসকল যিসকল আহিম বুলি ভাবি আছিলে আহিব পাৰিব। এনেদৰে এইবোৰ গোটেইখিনি কটনে আৰু এইবোৰ টচতো আমাৰ যিহেতু 25% ডিছকাউণ্ট আছে, গম পাব কিমান কম হ'ব। আৰু এইযোৰ খুব সম্ভৱ 6200 টকা তেনেকৈকৈ আহিব, আৰু এইযোৰ আহিব 6200 টকা তেনেকৈকৈ আহিব, 6200 টকা। আৰু এইযোৰ হৈছে কটন নুনি, গীতাঞ্জলি দাস বাইদেউ যদি ভাবে পাব পাৰিব, কিন্তু এনেই বাইদেউ ল'লে বাৰু তথাপিও যিসকল জুডি খেলত কৰে এইবোৰ গোটেইখিনি ধেমাজি পাইছে। আমি গোটেইখিনি এড কৰি আছোঁ, আচল মানে এড মানে কম্পিউটাৰত এড কৰিব লাগে যিহেতু। সেই বগা গুণা দিয়াযোৰ ভাল লাগিছে দিয়া, এইযোৰ কোনো খুলি ভাবো কটনী 2000 অফলাইন 2000 অনলাইন 2150 ল'ব পাৰিব। হয় এইযোৰ ধুনীয়া 2150 অনলাইন অফলাইন হৈছে 2000 টকা। যদি ভাবিছে আপোনালোকে কোনোবাই ল'ব পাৰিব,